আজিও চন্দ্ৰৰ বুকুত নিজৰ কামত ব্যস্ত ৰোভাৰ প্ৰজ্ঞান আৰু ইছৰোয়ে টুইট কৰিছে এটা বিশেষ ভিডিঅ'। চন্দ্ৰৰ পৰা প্ৰথমটো ভিডিঅ' প্ৰেৰণ কৰিছে প্ৰজ্ঞান ৰোভাৰে। চন্দ্ৰৰ বুকুত প্ৰজ্ঞানৰ আজি তৃতীয়টো দিন আৰু চন্দ্ৰৰ পাছত ইছৰোৰ চকু সূৰ্য মংগল শুক্ৰলৈ আৰু সূৰ্যৰ অভিযান চলাবলৈ সাজু হৈছে ইছৰো। আৰু ছেপ্টেম্বৰৰ শেষৰ ভাগলৈ সূৰ্যলৈ পঠাব আদিত্য L1। লেণ্ডাৰ বিক্ৰমৰ পৰা ৰোভাৰ নামি অহাৰ এয়া এক্সক্লুচিভ দৃশ্যাংশ আমি দেখুৱাই আছো। বিক্ৰম লেণ্ডাৰৰ ভিতৰত থাকিব ৰোভাৰ প্ৰজ্ঞান আৰু প্ৰায় 3 ঘণ্টা চন্দ্ৰপৃষ্ঠত থকাৰ পিছত লেণ্ডাৰৰ পৰা প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠলৈ গতি কৰিব আৰু প্ৰজ্ঞানে সংগ্ৰহ কৰা তথ্য বিক্ৰমলৈ প্ৰেৰণ কৰা হ'ব। ঠিক একেদৰে ইছৰোৰ কাৰ্যালয়ে প্ৰথমে বিক্ৰমলৈ সংকেত দিব আৰু সেই সংকেতে বিক্ৰমে প্ৰজ্ঞানলৈ প্ৰেৰণ কৰিব আৰু সূৰ্যৰ পোহৰত সক্ৰিয় হৈ পৰে প্ৰজ্ঞান আৰু বিক্ৰম। বিক্ৰমৰ পৰা লাখে লাখে নামি চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছিল ৰোভাৰ প্ৰজ্ঞান। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ কেনেদৰে চন্দ্ৰপৃষ্ঠত অৱস্থান কৰিছে ৰোভাৰ প্ৰজ্ঞানে আৰু আজিও চন্দ্ৰৰ বুকুত এনেদৰে নিজৰ কামত ব্যস্ত হৈ আছে ৰোভাৰ প্ৰজ্ঞান। আৰু ইছৰোই এই বিশেষ ভিডিঅ' টুইটযোগে জনাইছে অসমবাসী ৰাইজক। আৰু চন্দ্ৰৰ পৰা এয়া দ্বিতীয়টো ভিডিঅ' প্ৰেৰণ কৰিছে প্ৰজ্ঞান ৰোভাৰে। যোৱাকালি দিনত আমি এক বিশেষ দৃশ্যাংশ যিহেতু দেখুৱাইছিলোঁ আৰু এয়া দ্বিতীয়টো দৃশ্যাংশ চন্দ্ৰৰ বুকুত প্ৰজ্ঞানৰ যিহেতু আজি তৃতীয়টো দিন আৰু চন্দ্ৰৰ পাছত ইছৰোৰ চকু সূৰ্য মংগল আৰু শুক্ৰ গ্ৰহলৈ সূৰ্যত অভিযান চলাবলৈ ইতিমধ্যে সাজু হৈছে ইছৰো। আৰু ছেপ্টেম্বৰৰ শেষৰ ভাগলৈ সূৰ্যলৈ পঠাব আদিত্য L1। লেণ্ডাৰ বিক্ৰমৰ পৰা ৰোভাৰ নামি অহাৰ এয়া আমি দৃশ্যাংশ দেখুৱাই আছোঁ। বিক্ৰম লেণ্ডাৰৰ ভিতৰত থাকিব ৰোভাৰ প্ৰজ্ঞান। প্ৰায় 3 ঘণ্টা চন্দ্ৰপৃষ্ঠত থকাৰ পিছতে লেণ্ডাৰৰ পৰা প্ৰজ্ঞান চন্দ্ৰপৃষ্ঠলৈ গতি কৰিছে আৰু প্ৰজ্ঞানে সংগ্ৰহ কৰা তথ্য বিক্ৰমলৈ প্ৰেৰণ কৰা হ'ব। ঠিক একেদৰে ইছৰোৰ কাৰ্যালয়ে প্ৰথমে বিক্ৰমলৈ সংকেত দিব আৰু সেই সংকেতেই বিক্ৰমে প্ৰজ্ঞানলৈ প্ৰেৰণ কৰিব। সূৰ্যৰ পোহৰত ইতিমধ্যে সক্ৰিয় হৈ পৰিছে প্ৰজ্ঞান আৰু বিক্ৰম। বিক্ৰমৰ পৰা লাখে লাখে চন্দ্ৰপৃষ্ঠত অৱস্থান কৰিছে ৰোভাৰ প্ৰজ্ঞানে।